Hello everyone, আজি বনাব লৈছো এটা হেলদি ড্ৰাই ফ্ৰুটছৰ লাডু। প্ৰথমতে মই লৈছো 1 কাপ খেজুৰ, আমাৰ গুটিকেইটা আঁতৰাই লৈছো, 1 কাপ oats আৰু লগতে লৈছো হাফ কাপ কাজু আৰু হাফ কাপ almonds। এই গুটিখিনি গ্ৰাইণ্ড কৰি ল'ম। গ্ৰাইণ্ড কৰি লোৱাৰ পিছত এখন কেৰাহীত মই 2 টেবুলস্পুন ঘিউ দিছো। এতিয়া এটা এটাকে গ্ৰাইণ্ড কৰি লোৱা বস্তুখিনি দি যাম। প্ৰথমতে দিছো মই oats, তাৰপিছত মই দিছো almonds খিনি, তাৰপিছত দিছো kaju। এটা ভালকৈ গুটিখিনি মিক্স কৰি ল'ম। মিডিয়াম টু লো ফ্লেমত এতিয়া গুটিখিনি ভাজি ল'ম মই 3 মিনিট মানলৈকে। 3 পৰা 4 মিনিট ভাজি লোৱাৰ পাছত আপোনালোকে দেখিব এইখিনি অলপ ৰঙচুৱা হৈ আহিছে, তেতিয়া এইখিনি নমাই দিব। তাৰপিছত আকৌ মই সেই একেখন কেৰাহীতে মই 1 টেবুলস্পুন ঘি দিছো। তাৰপিছত নেক্সট মই এতিয়া গ্ৰাইণ্ড কৰি লোৱা খেজুৰখিনি দি দিছোঁ। খেজুৰখিনি আপোনালোকে অলপমান ভাজি ল'ব লাগিব, 2 মিনিটমান ভাজি ল'ব, বেছি ভাজিব নালাগে। আপোনালোকে দেখিছে নহয় মই কেনেকৈ এইখিনি অলপমান ফেনেকি দিছোঁ, যাতে তাত একো গোটা হৈ নাথাকে। এতিয়া আমি অলপ অলপকৈ ছাইডত ৰ'ষ্ট কৰি থোৱা বাদামখিনি মিক্স কৰি ল'ম। এতিয়া এইখিনি আমি 4 মিনিটমান ভাজিব লাগিব। এইখিনি আপোনালোকে চেম মিডিয়াম টু লো ফ্লেমতে ভাজিব, হাই ফ্লেমত নাভাজিব। এতিয়া হৈ যোৱাৰ পিছত মই এতিয়া ফ্লেমটো অফ কৰি দিম। মই এইখিনি 5 মিনিট হৈ গ'ল ভাজা লোৱা। এতিয়া এখন থালিত আপোনালোকে এইখিনি উলিয়াই ল'ব। ডাইৰেক্ট লাডু নবনাব, আপোনালোকে 5 মিনিট ৰৈ ল'ব, অলপ সময় ঠাণ্ডা হৈ ল'ব দিব। এতিয়া আমি এটা এটাকৈ লাডু মঠি যাম। লাডুটো যদি বনাওঁতে আপোনালোকৰ দিগদাৰ হয়, তেতিয়া আপোনালোকে এচামুচ ঘিউ দি ল'ব পাৰে। খালি মোৰ দিবলগীয়া হোৱা নাছিলে, মোৰ পাৰফেক্টেই হৈছিলে মেজাৰমেণ্টটো। এই ৰেচিপিটোত আপোনালোকে বিচাৰিলে আৰু বস্তু দিব পাৰে, কিচমিচ দিব পাৰে, পিষ্টাচিউজ দিব পাৰে, আৰু বহুত এনেকুৱা ড্ৰাই ফ্ৰুটছ আছে যোনবোৰ আপোনালোকে এড কৰিব পাৰে। খালি মোৰ ওচৰত নাছিল কাৰণে মই এইকেইটা দিয়ে লাডুটো বনালোঁ। এতিয়া মোৰ গোটেইখিনি লাডু বনি গ'ল। মই আপোনালোকক এতিয়া এটা লাডু ভাঙিও দেখুৱাম। আপোনালোকে দেখিব পাৰিব যে লাডুটো বহুত কোমল হৈছে আৰু ধুনীয়াকৈ ভাং খাই গৈছে। যদি আজি আপোনালোকৰ ৰেচিপিটো ভাল লাগিলে, তেতিয়াহ'লে আৰু যদি এনেকুৱা ৰেচিপি চাব বিচাৰিছে, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আজি যদি ভিডিঅ'টো ভাল লাগিল, প্লিজ এটা লাইক কৰি দিব। থেংক ইউ।